তিনিচুকীয়াৰ পেঙেৰি কাণ্ডৰ দায়িত্ব স্বীকাৰ আলফা স্বাধীন। অভিযানক অপাৰেচন লক্ষীপথাৰ ৰক্ষা আলফাৰ। পেঙেৰিৰ আপাৰ দেহিং বনাঞ্চলত হৈছিল সংঘৰ্ষ। আলফা স্বাধীন আৰু সেনাৰ গুলীয়াগুলীৰ পৰৱৰ্তী সময়ত এনেদৰে অভিযান তীব্ৰতৰ কৰিছে সেনাই। আলফা স্বাধীনৰ বিৰুদ্ধে তুংগত উঠিছে অভিযান। উল্লেখ্য যে পেঙেৰিৰ আপাৰ দেহিং বনাঞ্চলত হৈছিল সংঘৰ্ষ। সোমবাৰে সংঘটিত হৈছিল এই ঘটনাটো। আলফা স্বাধীন আৰু সেনাৰ গুলীয়াগুলীৰ পিছত সেনাৰ কেইবাগৰাকীও লোক আহত হৈছে বুলি আলফা স্বাধীনে বিবৃতিত প্ৰকাশ কৰিছে। কিন্তু আলফা স্বাধীনৰ দাবী কিমান দূৰ সত্য সেয়াও পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু গুলীয়াগুলীত আঘাতপ্ৰাপ্ত হৈছিল কেইবাজনো সেনা, এই দাবী কৰিছে আলফা স্বাধীনে। ইতিমধ্যে ঘটনা সন্দৰ্ভত চলি আছে সেনা আৰক্ষীৰ অভিযান। সোমবাৰ আৰু মঙলবাৰৰ দিনটোত চলা সেনাৰ অভিযানৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। উল্লেখ্য যে উজনি অসমত ক্ৰমান্বয়ে শক্তিশালী ৰূপত পুনৰবাৰ সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ যোৱা আলফা স্বাধীনক ৰুধিবলৈ তৎপৰ হৈ পৰিছে সেনা আৰক্ষী। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দায়িত্ব লোৱাৰ পিছৰে পৰা কিছু নৰম হৈছিল আলফা স্বাধীন। কিন্তু শেহতীয়াভাৱে আলফা স্বাধীনে কুটাঘাতমূলক কাৰ্যকলাপ পুনৰবাৰ সংঘটিত কৰিব বিচাৰিছে। উজনি অসমত সাংগঠনিক ভেটি শক্তিশালী কৰাৰ সমান্তৰালভাৱে আৰক্ষী সেনাৰ প্ৰতি লক্ষ্য কৰি কৰা গুলীয়াগুলীয়ে সৃষ্টি কৰিছে তীব্ৰ ৰহস্য। ইতিমধ্যে ফিলোবাৰী আৰক্ষীও চলাইছে অভিযান। ইফালে পেঙেৰি এম্বুছৰ ঘটনাৰ শেহতীয়া তথ্য সন্দৰ্ভত আৰক্ষীয়ে কাগজজানৰ মাইনা বৰগোহাঁই নামৰ এজন লোকক আটক কৰিছিল যদিও পৰৱৰ্তী সময়ত মুকলি কৰি দিয়ে। আলফা স্বাধীনৰ দলটোৰ সৈতে কোনো তথ্য লাভ নকৰাত আৰক্ষীয়ে মুকলি কৰি দিলে মাইনা বুঢ়াগোহাঁই। কিন্তু প্ৰশ্ন হৈছে আলফা স্বাধীনে সংঘটিত কৰা এনেধৰণৰ কাৰ্য কেতিয়া অন্ত পৰিব? উজনি অসমৰ ডি আই জি জিতমল দলেৰ সমান্তৰালভাৱে সেনা আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি ৰখাৰ সময়ত প্ৰশ্ন উত্থাপন হৈছে আলফা স্বাধীনৰ যিটো দলে ঘটনা সংঘটিত কৰিছিল সেই দলৰ কোনো কেদাৰ আৰক্ষীৰ জালত পৰিবনে নপৰে? উজনি অসমৰ ডি আই জি জিতমল দলেৰ সমান্তৰালভাৱে আৰক্ষী অধীক্ষক অভিজিৎ গৌৰৱৰ নেতৃত্বতো চলিছে অভিযান। তিনিচুকীয়াৰ পৰা বিবেক বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, দ্য নিউজ প্লাছ।